নমস্কার মর্ম ছাত্র ছাত্রী সকল আজির ভিডিও পাঠদানলৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমি আজির আগৰ যিটো ভিডিও আছিলে এই ভিডিও পাঠদানত আমি মেন্ডেলৰ মতৰ্মা গছৰ ওপৰত কৰা এক সংকৰণ আৰু দ্বি সংকৰণ এই পৰীক্ষাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ আৰু তাত আমি পাইছিলোঁ যে প্ৰজননৰ সময় বা বংশবৃদ্ধি কৰাৰ সময়ত বা সন্তান জন্ম দিয়া সময় পিতৃ আৰু মাতৃ এই দুয়োটাৰ পৰা অনুবংশিক চৰিত্ৰবোৰ অৰ্থাৎ বিশেষ চৰিত্ৰিক বৈশিষ্ট্যবোৰ সমানে সন্তানৰ গালৈ প্ৰবাহিত হয় কিন্তু তাৰে যিবিলাক চৰিত্ৰ প্ৰভাৱী এইবিলাকে পুতিওঁতে কিন্তু যিবিলাক চৰিত্ৰ অপ্ৰভাৱী অৰ্থাৎ ৰিচেচিভ এইবিলাক লুপ্ত হৈ থাকে পিছৰ প্ৰজন্মত আকৌ এইবিলাক পুনৰ দেখা দিয়ে এই বিষয়ে আমি পাইছিলোঁ আৰু আমি তাত এটা কথা ঠিক জানিলোঁ যে পিতৃ আৰু মাতৃ দুয়োটাৰ পৰা সন্তানৰ গালৈ বৈশিষ্ট্যবোৰ চৰিত্ৰিক বৈশিষ্ট্যবোৰ সমানে প্ৰবাহিত হয় কিন্তু যদিহে পিতৃ আৰু মাতৃ দুয়োটাৰ পৰা সমানে যদি চৰিত্ৰিক বৈশিষ্ট্যবোৰ প্ৰবাহিত হয় সন্তানৰ গালৈ তেতিয়াহ'লে জন্ম দিবলগীয়া সন্তানটোৰ লিংগ কি হ'ব যিবিলাক জীৱৰ বিশেষকৈ পুংলিংগ স্ত্ৰীলিংগ বাক থাকে এই জীৱবিলাকৰ ক্ষেত্ৰত আমি ভাবি চাবলগীয়া কথাটো হ'ল যে পিতৃ আৰু মাতৃৰ পৰা যিহেতু সমানে চৰিত্ৰিক বৈশিষ্ট্যবোৰ বা আনুবংশিক চৰিত্ৰবোৰ প্ৰবাহিত হ'ব সন্তানৰ গাল গতিকে সন্তানটো যিটো সন্তান জন্ম হ'ব এইটো পুংলিংগ হ'ব নে স্ত্ৰীলিংগ হ'ব এইটো নিৰ্ধাৰণ কৰাটো কেনেকৈ নিৰ্ধাৰিত হয় এই বিষয়ে আমি আজি আলোচনা কৰিম গতিকে আমি আজি আলোচনাৰ বাবে লৈছোঁ তোমালোকৰ দশমমান শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ অধ্যায় নৰ বংশগতি আৰু ক্ৰমবিশেষ নামৰ অধ্যায়টোৰ লিংগ নিৰ্ধাৰণ নামৰ টপিকছটো আমি আজি আলোচনা কৰিবৰ কাৰণে লৈছোঁ উচ্চ স্তৰৰ যিবিলাক জীৱ যিবিলাকে যৌন প্ৰজনন প্ৰক্ৰিয়াৰে বংশ বৃদ্ধি কৰে এই জীৱবিলাকৰ বহুতৰে লিংগ নিৰ্ধাৰণ পদ্ধতি বেলেগ বেলেগ কিছুমান জীৱ এনেকুৱা আছে যিবিলাকৰ লিংগ নিৰ্ধাৰণ পৰিৱেশে নিয়ন্ত্ৰণ কৰে কিছুমান জীৱৰ সন্তানবিলাক জন্ম হ'ব লগা সন্তানবিলাক পুংলিংগ হ'ব নে স্ত্ৰীলিংগ হ'ব এই কথাটো নিৰ্ভৰ কৰে পৰিৱেশৰ ওপৰত অৰ্থাৎ এই জীৱটোৰ ডিম্ব নিষিদ্ধকৰণৰ সময়ত পৰিৱেশৰ উষ্ণতা কি আছিল উষ্ণতা কম বেছি বা তাৰতম্যৰ ফলত তাৰ লিংগবিলাক পুংলিংগ হয় বা স্ত্ৰীলিংগ হয় আকৌ আমি যদি আকৌ শামুকৰ ক্ষেত্ৰত চাওঁ তেতিয়াহ'লে শামুকবিলাকে ইহঁতৰ লিংগ পৰিৱৰ্তন কৰি ল'ব পাৰে অৰ্থাৎ শামুক যিহেতু উভয়লিংগ গতিকে ইহঁতে সময়ত পুংলিংগৰ কাম কৰিব পাৰে সময়ত আকৌ স্ত্ৰীলিংগৰ কামো কৰিব পাৰে কিন্তু মানুহৰ ক্ষেত্ৰত কথাটো সম্পূৰ্ণ বেলেগ মানুহৰ ক্ষেত্ৰত লিংগ নিৰ্ধাৰণ গোটেই প্ৰক্ৰিয়াটো জিনীয়ভাৱে নিয়ন্ত্ৰিত হয় অৰ্থাৎ যিনেহে নিয়ন্ত্ৰণ কৰে মানুহে ইচ্ছা কৰি হ'ব লগা সন্তানটোৰ লিংগ কি হ'ব এই কথা নিৰ্ধাৰণ কৰিব নোৱাৰে মানুহৰ গাত থকা পুৰুষ আৰু মহিলাৰ পৰা যোৱা যিটো জিন এই জিনীয় পদাৰ্থবিলাকে সন্তানটো পুংলিংগ হ'ব নে স্ত্ৰীলিংগ হ'ব এই কথাটো নিৰ্ধাৰণ কৰে যিহেতু ইয়াৰ আগৰ শ্ৰেণীবোৰত আমি পাই আহিছোঁ যে পুৰুষেই হওক বা মহিলাই হওক মুঠতে মানুহৰ প্ৰতিটো কোষত মোটামুটি 23 জোৰ ক্ৰমজম থাকে এই 23 জোৰ ক্ৰমজমৰ ভিতৰত 22 জোৰ অটজম বুলি কোৱা হয় আৰু বাকী 1 জোৰ অৰ্থাৎ 23তম জোৰটো যৌন ক্ৰমজম বুলি কোৱা হয় কথাটো আকৌ মনত পেলাই লোৱা যে মানুহৰ প্ৰতিটো কোষত 23 জোৰ ক্ৰমজম থাকে তাৰে 22 জোৰক আমি অটজম বুলি কওঁ আৰু 1 জোৰক আমি যৌন ক্ৰমজম বুলি কওঁ আৰু এই যৌন ক্ৰমজমটোৱে হ'ব লগা সন্তানটোৰ লিংগ নিৰ্ধাৰণত ভূমিকা পালন কৰে বা ইয়ে লিংগ নিৰ্ধাৰণত সহায় কৰে গতিকে পুৰুষৰ ক্ষেত্ৰত মহিলাৰ ক্ষেত্ৰত যৌন ক্ৰমজম যোৰ প্ৰায় আকাৰতো সমান একেই আকাৰৰ আৰু এইটো হৈছে মহিলাৰ ক্ষেত্ৰত মহিলাৰ ক্ষেত্ৰত যৌন ক্ৰমজমযোৰ হৈছে XX অৰ্থাৎ দুটা সমান আকাৰৰ ক্ৰমজম থাকে এযোৰ ক্ৰমজম যৌন ক্ৰমজম এইটো হৈছে মহিলাৰ ক্ষেত্ৰত XX কিন্তু পুৰুষৰ ক্ষেত্ৰত যৌন ক্ৰমজমযোৰ আকাৰটো একেই নহয় এটা অলপ বেছি দীঘল এটা অলপ চুটি দীঘলটো এক্স বুলি কোৱা হয় আৰু আকাৰত যিটো অলপ চুটি তাক ৱাই ক্ৰমজম বুলি কোৱা হয়
অর্থাৎ মহিলার যৌন ক্রোমোজোম জোড় এক্স এক্স আর পুরুষের যৌন ক্রোমোজোম জোড় এক্স আর ওয়াই। এটা যেটা ডিম্বনিকেশনের সময় অর্থাৎ প্রজননের সময় ডিম্ব যেটা নিহিতকরণ হব বা নিকেশন হব তেতিয়া মহিলার পালরপতো সদায় এক্স ক্রোমোজোমই আহিব, একটা এক্স ক্রোমোজোম আহিব যেহেতু মহিলার যৌন ক্রোমোজোম জোড় এক্স এক্স, তারপর যিকোনো একটা আহিব অর্থাৎ এক্স আহিব। কিন্তু এই সময় পুরুষের যৌন ক্রোমোজোমের পর কোন ডাল আহিব অর্থাৎ এক্স ডাল আহিব নে ওয়াই ডাল আহিব তার উপরতে সন্তানটির লিঙ্গ নির্ভর করব। আমি ধরে ললো ডিম্বনিকেশনের সময় মহিলার পালর পর আহিল এক্স ক্রোমোজোম আর পুরুষের পালর পর এক্স আহিব বলে আমি যদি ধরে লোম তেতিয়ালে এটু হলগে এক্স এক্স অর্থাৎ সন্তান যেটা হব সোয়াল। আকৌ আমি যদি ধরে লোক যে নিকেশনের সময় মহিলার পালর পর পুরুষের পালর পর আহিল ওয়াই ক্রোমোজোম, ওয়াই আমি ধরে লোক ওয়াই টু নিকেশনত অংশগ্রহণ করল আর মহিলার পর সদায় এক্স আহিব, তেতিয়া মহিলার এক্স আর পুরুষের পর হওয়া ওয়াই দুটা মিলি এক্স ওয়াই, তেতিয়া সন্তানটি হব লড়া। অর্থাৎ যেতিয়া নিকেশনের সময় অংশগ্রহণ করা ক্রমজমবোৰ মহিলার পর যদি এক্স ক্রমজমে অংশগ্রহণ করব আর পুরুষের পর যদি ওয়াই ক্রমজমে অংশগ্রহণ করে তেতিয়া নতুন যে অপত্য যে সৃষ্টি হব বা সন্তান সৃষ্টি হব তার ক্রমজমটো হব এক্স আর ওয়াই গুণন ক্রমজমটো, গতি ই লড়া হব। আর যদি মহিলার পর এক্স আহে পুরুষের পর যদি নিকেশনের সময় এক্স ক্রমজমে অংশগ্রহণ করে তেতিয়া হবলগা সন্তানটি ছোয়ালী হব অর্থাৎ এক্স এক্স। গতি আমি তেদরে মানুষের ক্ষেত্রে সম্পূর্ণরূপে জিনিয়ভাবে হে লিঙ্গ লিঙ্গটি জন্ম হবলগা লড়াটো বা ছোয়ালীটো বা সন্তানটি লড়া হবনে ছোয়ালী হব এইটো জিনিয়ভাবেহে নিয়ন্ত্রিত হয়। গতি আমি কব পারো যে জন্ম হবলগা সন্তানটি লড়া নে ছোয়ালী হব এইটো সম্পূর্ণরূপে পিতৃর উপর নির্ভর করে অর্থাৎ পুরুষের উপর, কারণ মহিলার তো এক্স এক্স ক্রোমোজোম থাকেই তার যিকোনো একটা এক্সে অংশগ্রহণ করব সদায়, কিন্তু পুরুষের ক্ষেত্রে এটা এডাল ক্রোমোজোম এক্স আর আনডাল হচ্ছে ওয়াই, গতি এই এক্স আর ওয়াইর পর কোনডালে অংশগ্রহণ করব এইটার উপর নির্ভর করিয়ে জন্ম হবলগা সন্তানটির লিঙ্গ নির্ধারিত হয়। গতি আমি আজি চমুকে মানুষের ক্ষেত্রে লিঙ্গ নির্ধারণ যেটা এই প্রক্রিয়াটা আমি চমুকে আলোচনা করলো, আশা করছো তোমালকে বুঝি পাইছা। গতি ইয়ার পিছর ক্লাসবিল আমি আকো পিছর ভিডিওত লই আহিম, গতি তেতিয়ালৈকে ধন্যবাদ।